Hey my dear Western people, আপোনালোকে এটা বস্তু লক্ষ্য কৰিছে নে আপোনালোকৰ যে এই হেডফোনডাল আছে মানে কাণত লোৱা জগাৰডাল এই জগাৰডালৰ সদায় এটা প্ৰবলেম হয় আপুনি কিনাৰ কেইদিনমান পিছত বহুত ধুনীয়াকৈ চলে আৰু আপুনি যিমানে মৰমত নাৰাখক কিয় যিমানে নকৰক কিয় কেইদিনমান পিছত কি হয় আপোনাৰ এখন কাণেৰে নুশুনা হৈ যায় আৰু 1 ইয়াৰ স্কোৱাড হৈ উঠে কেইদিনমান পিছত মানে এখন কাণেৰে শুনা হৈ থাকে এখন কাণেৰে নুশুনা হৈ যায় সাকে এইটো প্ৰবলেম সকলোৰে হৈছে আৰু এনেকৈ হয়তো বহুতে 10-20 ডালৈকে হেডফোন দলিয়াই নতুনকৈ কিনি থাকে সো আজি মই আপোনালোকক এই ভিডিঅ'টোত কেইটামান কথা ক'বলৈ ওলাইছো যে এই হেডফোনৰ এখন কাণেৰে নুশুনা কিয় হয় লগতে আমি কি কৰিলে হেডফোনডাল ভালে থাকিব পাৰে বা আমি সেই এখন কাণেৰে নুশুনা হোৱা হেডফোনডালক ভাল কৰিব পাৰো নেকি তো ভিডিঅ'টো একদম শেষলৈ চাব গোটেইখিনি কথা আপোনালোকে গম পাব মানে কিবা এটা নতুন কথা গম পাব আপোনালোকে আজি তো চাওক আমাৰ এই ইয়াৰফোন এডাল যে থাকে মানে হেডফোন এডাল যে থাকে এইডালত তিনিটা নহয় একচুৱেলি কেইটামান অংশ থাকে আপোনালোক দেখাই আছো মানে এইটো যিটো আপোনাৰ 3.5 mm জেক বা আমি যিটো মোবাইলত ভৰাও ঠিক আছে পিন বুলি ক'ব পাৰো তাৰ পিছত এই তাৰডাল আহাৰ পিছত তাৰডাল ইয়াতে ডিভাইড হয় মানে আমাৰ এডাল তার আইবলে দুখন কাণত দুডাল যাবৰ কাৰণে দুডাল ডিভাইড হৈ যায় এনেকে তাৰ পিছত এই যে দুডাল ডিভাইড হয় এইটোক কওঁ আমি ডিভাইডাৰ বুলি আৰু এই ডিভাইডাৰটোৰ পৰা আহি পেলাই এডাল যায় এখন কাণত লেফট আৰু এখন যায় ৰাইটৰ কাৰণে তো ইয়াতে এটা থাকে মানে এনেকুৱা সৰু চাই যেটো আমাৰ ভলিউম কন্ট্ৰোল কৰা কল একসেপ্ট কৰা তাৰ পিছত ভলিউম মানে বঢ়োৱা কমোৱা এইবোৰ কৰাৰ কাৰণে থাকে আৰু ইয়াতে মাইকটো থাকে কিছুমানৰ কি হয় এই যেটো ডিভাইডাৰটো ইয়াতে লাগি থাকে মানে মাইকটো ইয়াতে থাকে মাইকটোতে ডিভাইড হৈ পেলাই গুছি যায় কিন্তু কিছুমানত এনেকৈ এক্সট্ৰাকে আহে আৰু ওপৰৰ ফালে আহি এইখিনি থাকে আমাৰ যি দুটা কাণত ল মানে শুনিবৰ কাৰণে স্পিকাৰ দুটা ইয়াত থাকে স্পিকাৰ দুটা এটা চাব একচুৱেলি কেছ কি হয় আমাৰ এই তারডাল কিছুমান হেডফোনৰ এই তারডাল ব্ৰেডেড মানে একদম ধৰক আপোনাৰ এই তারটা ৰবৰৰ নহয় এটা মেটেৰিয়েলৰ আহে যেটো মেটেৰিয়েল আপোনাৰ এনেকৈ বেকা কৰিলেও তারডাল ভাজ নালাগে ছিঙি নাযায় মই বেকা কৰিলো এইডাল ভাজ নালাগিল এনেকৈ দিলো সিধা হৈ গ'ল কিন্তু এটা অংশ আৰু কিছুমানৰ ৰবৰৰ আহে মানে এইখিনি মোৰ ৰবৰৰ মই এনেকৈ বেকা কৰি দিলো ন ইয়াৰ পিছত এই চাওক এইটো বেকা হৈ ৰৈ গ'ল আৰু যদি দুদিনমান অলপমান এনেকৈ বেকা কৰি থৈ দিও এনেকৈ বেকা হৈ যাব আৰু এইখিনি ৰবৰখিনি লাহে ফাটি যাব এতিয়া কেছ কি হয় আমি যেতিয়া হেডফোনডাল মানে মোবাইলত ভৰাৰ পিছত আমি কিছুমানে কি কৰো এনেকৈ লও এনেকৈ ধৰক মই ইয়াতে ললো হেডফোনডাল ভৰালো এইটো বাৰু মোবাইলত ওপৰৰ ফালে আছে কিছুমানৰ মোবাইলত তলফালে থাকিলে বা এইটো মই তলফালে আগত ধৰিলো এনেকৈ ধৰিলে আমি এনেকৈ যদি থাকে হেডফোনডাল তেতিয়া হলে আমি শুৱাৰ টাইমত এনেকৈ মোবাইলটো লৈ পেলাই ভিডিঅ' চাবৰ কাৰণে এনেকৈ ইউজ কৰি থাকো এনেকৈ যেতিয়া ইউজ কৰি থাকো তেতিয়া এই হেঁচা খাই ন এই পিনটো দিয়াত হেঁচা খাই ইয়াত পিনটোত যে হেঁচা খাই পেলাই কি হয় এইখিনি ঠাইত আমাৰ মানে পিনটোৰ ভিতৰত তিনিডাল এনেকৈ সৰু কানেক্টৰ থাকে মানে এনেকৈ আপোনাক ফটোত মই দেখাই দিছো চাই লওক এনেকৈ এই তিনিডাল কানেক্টৰ আছে এই কানেক্টৰ তিনিডালৰ মাজত এনেকৈ বেকা-বেকি হৈ পেলাই শৰ্ট হৈ এইফালৰ এটা স্পিকাৰ বেয়া হৈ যায় এইফালৰ যিকোনো এটা স্পিকাৰ বেয়া হৈ যায় বা কেতিয়াবা এইটো বেয়া হৈ যায় বা কেতিয়াবা দুটা স্পিকাৰ বেয়া হৈ যায় এইটো হ'ল প্ৰথম ৰিজন তাৰ পিছত আপোনাৰ কি হয় কেতিয়াবা ডিভাইডাৰত মানে এই মোৰ যেনেকৈ হৈছে আপোনালোকে নিশ্চয় দেখিব চাগে পাৰিছে চাওক মোৰ এই ডিভাইডাৰত গুণা ওলাই গৈছে মানে ভিতৰৰ তারডাল ওলাই গৈছে এনেকৈ ছিঙি পেলাই ওলাই যে যায় এইটোৰ কাৰণ কি জানেনে আমি হেডফোন ইয়াৰফোন কেইডালক এনেকৈ প্ৰথমতে বেগত যদি ভৰাও তেতিয়া এনেকৈ লওঁ এই ফটোটোত দেখুৱাৰ দৰে এনেকৈ লওঁ আৰু যেতিয়া ভৰোৱা হয় তাৰ মানে উলিয়াই আনো তেতিয়া এনেকৈ পাক খাই পেলাই সাপৰ দৰে ওলাই আহে ইয়াৰ এই যেতিয়া এনেকৈ পাক খাই যায় হেডফোনডাল বা এনেকৈ আমি লাৰু কৰি পেলাই থৈ দিওঁ তেতিয়া এই জইনবোৰ লাহে হেৰি হ'ব ধৰে মানে ঢিলা হ'ব ধৰে ঢিলা হৈ পেলাই তাতে ছিঙি যায় আৰু কাম নকৰা হৈ যায় হয় তাৰ পিছত আৰু এটা কাৰণ আছে লেপটপত ইউজ কৰিলে মানে আপোনাৰ মোবাইলৰ ইয়াৰফোনডাল যদি লেপটপত ইউজ কৰে তেতিয়াও বেয়া হয় মানে কি হয় আপোনাৰ লেপটপৰ কণ্ডিশ্যনটোত অলপমান ইয়াতে মানে পাৱাৰ সাপ্লাই এটা থাকে সেই পাৱাৰ সাপ্লাই কণ্ডিশ্যনটো অলপমান লেপটপৰ হাই হয় কাৰণে ইয়াৰ এই কানেক্টৰেৰে যাই পেলাই এইটোত যিটো আমাৰ কন্ট্ৰোলাৰ বডি বুলি ক'ব পাৰো এইটোত ভালকৈ কাম কৰিব নোৱাৰি এই এটা সাইড বা কেতিয়াবা দুটা সাইড বেয়া হৈ থাকে এইকিটা কাৰণত একদম মানে মেইন কাৰণ এইকিটা যিকিটা কাৰণত বেয়া হয় তাৰ পিছত আৰু আপুনি এটা কথা চাব ইয়াত এই যে বনালে এনেকৈ বনাওতে আপোনালোকে ভাবিব পাৰে এতিয়া এটা কোম্পানীয়ে তো এইখিনি ভালকৈ দিব পাৰে এইখিনি জইনটো নিছিঙিবৰ কাৰণে দিব পাৰে কিন্তু কোম্পানীয়ে এই মেনুফেকচাৰাৰ ডিফেক্টটো এই কাৰণে ৰাখে যাতে মানে পিছৰ ফালে একডাল হেডফোন বেয়া হোৱাৰ পিছত তেতিয়া নতুনকৈ মানুহে হেডফোন কিনিব নহ'লেতো মানুহে হেডফোনে নিকিনিব সেইকাৰণে এই মেনুফেকচাৰাৰ ডিফেক্ট এটা মানে কোম্পানীয়ে ৰাখিয়ে থৈ দিয়ে তাৰ পিছত চাব ইয়াক ভালকৈ ৰাখিবৰ কাৰণে আমি কি কৰিব পাৰো ইয়াক ভালকৈ ৰাখিবৰ কাৰণে আপুনি যদি বেগত থয় তেতিয়াহ'লে কোনো কাৰণত জোত লাগিব নিদিব মানে হেডফোনবিলাক জোত লাগে ন হেডফোনৰ জোত ভাঙাটো আটাইতকৈ ডাঙৰ কথা আপোনালোকে জানে হেডফোন জোত লাগিব নালাগে তাক এনেকৈ কিবা এটা বস্তুত ৰাখিব যাতে এনেকুৱা দীঘল হৈ থাকে নতুবা তাক এনেকুৱাকৈ দুটা পাক মাৰি পেলাই
থৈ দিব পাৰি এনেকৈ দুটা পাক মাৰি থৈ দিব পাৰি যাতে একো প্ৰব্লেম নহয় নতুবা আপুনি ঘৰত যেতিয়া থ'ব এটা গজাল বা কিবা তেনেকৈ থৈ দিব ওলমাই থৈ দিলে তেতিয়া আৰু আপোনাৰ মানে হেডফোনডাল ছিঙাৰ বেছি বা তোমাৰ বেয়া হোৱাৰ বেছি টেনশ্যন নাথাকে মই আপোনালোকক আৰু এটা ঘৰুৱা দিহা দি দিওঁ মানে এইডাল ভালে ৰাখিব পৰা কি জানেনে এই যে কলম আছে মানে টিপ কলম যে থাকে এনেকৈ ক্লিক কৰিব পাৰি ক্লিক কৰা কলম তাৰে পৰা স্প্ৰিংডাল উলিয়াব এইডাল যে স্প্ৰিং থাকে এই স্প্ৰিংডাল ইয়াৰে পৰা উলিয়াব স্প্ৰিংডাল উলিয়াই পেলাই ইয়াত আপুনি লাহেকৈ মানে এই মূৰকেইটাত আপুনি লাহেকৈ যদি ঘূৰাই ঘূৰাই ভৰাব আৰম্ভ কৰে এনেকৈ ধুনীয়াকৈ ভিতৰত সোমাই যায় তেতিয়া মানে এইটো বেকা বেকি নহয় এই যিটো জইন থাকে জইনবিলাক বেকা বেকি নহয় এইটো জইনবিলাক যদি বাচি যায় তেতিয়াহ'লে আপোনাৰ হেডফোনডাল বাচি গ'ল তাৰপিছত ভাল কৰিবৰ কাৰণে কি কৰিব লাগে এই হেডফোনডাল যদি এটা ছাইডত বেয়া হয় তেতিয়া আপুনি কি কৰিব মোবাইলত লগাই ল'ব মোবাইলত লগাই লৈ যিটো ছাইড বেয়া হৈছে সেই ছাইডটো আপুনি কাণত ল'ব লৈ পেলাই আপুনি হেডফোনৰ এইটো মানে মোবাইলৰ মই দেখাই দিছোঁ এইটো মোবাইলৰ পিনটো মই ইয়াতে ভৰাই ল'লোঁ ইয়াতে ভৰাই লৈ কিবা এটা প্লে' কৰিব কিবা এটা প্লে' কৰি লাহে লাহে এইটো ঘূৰাই থাকিব মানে যিটো ছাইড বেয়া হৈছে শুনা নাই সেইটো ছাইডটো কাণত লৈ পেলাই এইটো ঘূৰাই থাকিলে তাৰপিছত চাব এইখিনিও অলপমান এনেকৈ 10-20 ছেকেণ্ডমান ঘূৰাই পেলাই চাব আপোনাৰ কিবা চাউণ্ড শুনিছে নেকি যদি অলপো কিবা খেৰখেৰনি বা কিবা এনেকুৱা চাউণ্ড শুনিছে তথাপিও ঠিক আছে হ'ব কামখিনি হ'ব তাৰপিছত ইয়াতে যদি নহয় তেতিয়াহ'লে এই ডিভাইডাৰ যিখিনি আছে ডিভাইডাৰখিনিত এইটোত এই ডিভাইডাৰখিনিত অলপমান ইফালে ইফালে ঘূৰাই চাব তেতিয়া চাউণ্ড শুনিছে নেকি যদি তেতিয়াও চাউণ্ড শুনা নাই বা চাউণ্ড শুনা পায় তেতিয়াহ'লে গম পাব এইখিনিত বেয়া হৈছে ইয়াত যদি এনেকৈ দিওঁতে অলপমান কিবা চাউণ্ড শুনা পায় গম পাব এইখিনিত বেয়া হৈছে গতিকে আপোনালোকে পিছত অলপমান কিবা কাৰণে কাৰুকাৰ্য কৰি পেলাই এইখিনি ঠিক কৰিব পাৰে চ' এইখিনি ঠিক কৰাৰ কাৰণে অলপমান কিবা কাৰণে মেচিন চেচিন লাগে বা বস্তু চস্তু যোগাৰ চোগাৰ লাগে মই সেইখিনি এটা নেক্সট ভিডিঅ'ত আপোনালোকে যদি ইচ্ছা কৰে আপোনালোকে যদি কমেণ্ট কৰে যে কেনেকৈ ভাল কৰে দেখুৱাই দিয়ক তেতিয়াহ'লে মই বেছি কমেণ্ট যদি পাওঁ এটা নেক্সট ভিডিঅ'ত মই এই ইয়াৰফোন কেইডাল ভাল কেনেকৈ কৰিব পাৰি মই দেখাই দিম তো আপোনালোকে নিশ্চয় গম পালে এই ইয়াৰফোন কেইডালক কেনেকৈ চম্ভালি ৰাখি পেলাই এখন কাণ নুশুনা হোৱাৰ প্ৰব্লেমৰ পৰা ছল্ভ কৰিব পাৰি তো আই থিংক যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যিমান পাৰে বেছি শ্বেয়াৰ কৰিব সকলোৰে এইটো প্ৰব্লেম ন সকলোকে জনাই দিয়ক যে পইচা বচাই পেলাই মানে কেনেকৈ হেডফোনডালক ভালকৈ ৰাখিব পাৰে এই যাতে এনেকুৱাকৈ লাৰু কৰি পেলাই নথয় আৰু কোনেও ঠিক আছে থেংক ইউ ছ' মাছ